আরে মই জিয়াই আছো। বেঙ্গালুরুত প্রেমিকর হাতত প্রাণ গৈছিল মায়ার। মৃত্যুর পাছতো মায়াই কলে মই জিয়াই আছো বুলি। যোনগৰাকী কথা এটা ওলাই আছে সেইগৰাকী মই নহয়। মায়ার মৃত্যুর প্রসঙ্গই তুলপাৰ লগাইছে এতিয়া সোশ্যাল মিডিয়া। সমগ্র দেশ জোকাৰি যোৱা মায়া গগৈৰ হত্যাকাণ্ড লৈছে ইটোৰ পিছত সিটো মোৰ। যিমানে দিন পাৰ হৈছে ঘটনাই সোমাই পৰিছে অধিক ৰহস্যৰ আৱৰ্তত। বেংগালুৰুত ঘাতক প্ৰেমিক আৰব হৰ্ণিয়ে নৃশংসভাৱে প্ৰাণ ল'লে অসমৰ যুৱতী মায়া গগৈ। বেংগালুৰুৰ ইন্দিৰা নগৰৰ ৰয়েল লিভিংছ নামৰ এপাৰ্টমেণ্টত উদ্ধাৰ হৈছিল মায়া গগৈৰ নিথৰ দেহ। 23 নৱেম্বৰৰ দিনৰ প্ৰায় 12:30 বজাত মায়া গগৈ আৰু প্ৰেমিক আৰব হৰ্ণি প্ৰৱেশ কৰিছিল এপাৰ্টমেণ্টটোত। দুদিন পূৰ্বে আৰবে অকলে আহি ছাৰ্ভিচ এপাৰ্টমেণ্টৰ এটা ৰুম বুক কৰিছিল। তাৰপিছতে সোমবাৰে বিয়লিৰ ভাগত উদ্ধাৰ হৈছিল মায়াৰ ক্ষতবিক্ষত মৃতদেহ। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়া। কিন্তু এই ঘটনাৰ চাঞ্চল্য মাৰ নাযাওঁতে প্ৰকাশ পালে আন এটা প্ৰসংগ, যিটো এতিয়া সকলোৰে চকু তুলিছে কপালত। ছ'চিয়েল মিডিয়াত মায়াই প্ৰকাশ কৰিলে সত্য সত্যতা। এটা নামৰ বাবেই এতিয়া জীৱিত মায়া গগৈক মৃত মায়া গগৈ সজালে একাংশ সামাজিক মাধ্যম ব্যৱহাৰকাৰীয়ে। মুখৰ আৰু নামৰ মিল থকাৰ বাবে ডিব্ৰুগড়ৰ মায়া গগৈক ভাবিলে বেংগালুৰুত মৃত্যু হোৱা মায়া গগৈ বুলি, যাৰ বাবে ডিব্ৰুগড়ৰ মায়া গগৈ ইনষ্টাগ্ৰাম হেণ্ডেলত ভৰি পৰিল একাংশৰ শোকবাৰ্তা। শোকবাৰ্তা দেখি নিজে হতচকিত হৈ পৰিল ডিব্ৰুগড়ৰ মায়া গগৈ, যাৰ বাবে এতিয়া স্পষ্টীকৰণ আগবঢ়াইছে খোদ মায়া গগৈয়ে। যোনগৰাকীৰ কথা এতিয়া ওলাই আছে সেইগৰাকী মই নহয়। মই বেংগালুৰুত নাথাকোঁ, মই ডিব্ৰুগড়তে থাকোঁ। কি কাৰণে মোক ৰিপ্লাই লিখি আছে মই নাজানো। ময়ো কালি গেছোঁ, কালি 11:30-12 বজাতহে গম পাওঁ বাৰু। তাৰ আগত মই একো গমেই নাপাওঁ। খালি সেই ছোৱালীজনী খালি মই নহয়, নাই নাই ক'তো নাই ছোৱালীজনী। মানে মই কমেণ্টত পোৱা মতে যোনে লিখিছে, মানে সিহঁতৰ কমেণ্টখিনি পাই মানে গম পাইছোঁ যে ছোৱালীজনী চেহেৰাটো মোৰ লগত মিলিছে, চ' সেইটো কাৰণে মোক কৈছোঁ বুলি কৈছে। মায়া গগৈৰ মৃত্যুৰ পাছতে একাংশই ডিব্ৰুগড়ৰ বাণীপুৰৰ যুৱতীগৰাকীক শোকবাৰ্তা প্ৰদান কৰি আহিছে। সামাজিক মাধ্যমত ডিব্ৰুগড়ৰ মায়াই উল্লেখ কৰে যে মৃত্যু হোৱা মায়া গগৈগৰাকী তেওঁ নহয় আৰু এই ঘটনাৰ লগত তেওঁৰ কোনো ধৰণৰ সম্পৰ্ক নাই। ডিব্ৰুগড়ৰ মায়া গগৈ নিজৰ ইনষ্টাগ্ৰাম হেণ্ডেলত উল্লেখ কৰে যে মৰা ছোৱালীজনী হ'ল এইজনী আৰু এইখিনিয়ে ইনষ্টাত আহি মোক ৰিপ জনাই আছেহি। আৰে মই জীয়াই আছোঁ, মোৰ আত্মাৰ সদগতিৰ কাৰণে প্ৰাৰ্থনা কৰি আছে। মায়া গগৈ অসমত আৰু আছে। এটা সাধাৰণ নামৰ বাবে এগৰাকী জীৱিত যুৱতীক মৃত বুলি ভাবি একাংশই দিলে শোকবাৰ্তা আৰু অৱশেষত নিজে সকলোৰে আগত দিলে স্পষ্টীকৰণ যে তেওঁ জীয়াই আছে বুলি। নামটো মায়া গগৈ আছে, অসমৰ বুলি কৈছে। চাৰ্চ কৰোঁতে সম্ভৱ মোৰ নামটো ওপৰত ওলাইছে নেকি, সেইটো কাৰণে মানে অলপ চেহেৰাটো বোলে একেই দেখিছে। মানে কমেণ্টত কোৱা কথাখিনিয়ে কৈছোঁ আৰু। তাৰপিছত সেই তেনেকৈ মানে মোক কমেণ্ট কৰি আছে। বাকী মই সেই কেছটোলৈ একো নাজানোৱেই, মই গমেই নাপাওঁ ডিটেইলছ। অৱশ্যে বেংগালুৰুত মৃত্যু হোৱা মায়া গগৈ ঘটনাও বৰ্তমানেও আছে ৰহস্যৰ আৱৰ্তত। কিন্তু অতি কম সময়ৰ ভিতৰতে ডিব্ৰুগড়ৰ মায়া গগৈ সকলোৰে চকুত হৈ পৰিল এগৰাকী মৃত মায়া গগৈ বুলি। নিউজ ডেস্ক ৰিপোৰ্ট, কাৰেণ্টিন আসাম।